মাষ্টাৰ। হয় চ' আমি 26ত আমি ৰাতি তাৰ পৰা আহিছোঁ, 27ত মৰ্ণিং আমি পাইছোঁ ইয়াতে সেইটোৱে। তাৰপিছত আমি 27ৰ পৰা আমি আমি কোৱাৰেণ্টাইনত আছিলোঁ দিল্লীত, আই টি বি পি, আই টি বি পি চাউলত আছে আপোনাৰ, আপোনাৰ এইটো চাউথ ৱেষ্ট দিল্লী পৰে আপোনাৰ। তাতে আমাৰ চেকআপ হ'ল, ফাৰ্ষ্ট দিনা হৈছে চেকআপ, তাৰপিছত দুদিন পিছত ৰিজাল্ট আহিছে, সেইটো নেগেটিভ পালে ৰিজাল্ট। তাৰপিছত মানে কি হয় আপোনাৰ 14 ডেজ পিছত আকৌ কৰাইছে। চ' আমাৰ বেচিকেলি আমাৰ 14 ডেজৰ কাৰণে কোৱাৰেণ্টাইন আছিল, কিন্তু আমাৰ কি হ'ল আপোনাৰ 14 ডেজৰ দিনা আমাক অকণমানে মানে চেম্পল লৈছে আমাৰ। আৰু চেম্পল লৈ পেলাই 16 ডেজৰ দিনা আমাৰ ৰিজাল্ট আহিছে, 15 ডেজৰ দিনা ৰিজাল্ট আহিছে, 16 ডেজৰ দিনা আমাক এৰি দিছে দিল্লীৰ পৰা। চ' আমাক 16 ডেজলৈকে আমাক আমাৰ হেৰি নাছিল। আৰু চাইনাত আমি যেতিয়া আছিল তাতে আমাৰ দুবাৰ চেকআপ হৈছে, আৰু সদায় তাতে চেকআপ হয়, টেম্পাৰেচাৰ, বি পি চিপি চব সদায় চেকআপ হয়। আৰু দিল্লীটো কোৱাৰেণ্টাইনত আমাক সদায় চেকআপ হৈ আছিল। মানে গভৰ্মেণ্টে যিমানখিনি কৰিবলৈ কৰিছে আমাৰ কাৰণে, সেইটো মই একো ক'ব নাযাওঁ।